5 বছৰীয়া শিশু ধৰ্ষণ কৰি হত্যা ধৰ্ষণকাৰীক দিলে ফাঁসির রায় বলাৎকারীক মৃত্যুদণ্ড বিহিলে পূজাই জিলা অতিরিক্ত সত্র ন্যায়াধীশ আদালতে 2020 চনৰ 26 ফেব্ৰুৱাৰীত পূজাই দাৰিয়াবস্তিৰ এটি 5 বছৰীয়া ফুলকুমলীয়া কন্যা শিশুক প্ৰতিবেশী চন্দন হৰিজনে বগৰী দিয়াৰ চলেৰে কুচুলাই নি ধৰ্ষণ কৰি অতি নৃশংসভাৱে হত্যা কৰিছিল। ঘটনা সংক্ৰান্তত পূজাই থানাত ৰুজু হোৱা 164/20 নম্বৰৰ গোচৰৰ চূড়ান্ত ৰায় প্ৰদান কৰি আদালতে অপৰাধীক মৃত্যুদণ্ডৰে দণ্ডিত কৰে। বলাৎকাৰী পাখণ্ড চন্দন হৰিজন নামৰ এজনক ফাঁসিৰ হুকুম। ভাৰতীয় দণ্ডবিধি ধাৰাৰ 376(1), 302, 501(2019) ধাৰাৰ 6 আইনৰ অধীনত দোষী সাব্যস্ত কৰা হয়। দুটা মাহৰ সময়সীমাৰ ভিতৰতেই বিচাৰ প্ৰক্ৰিয়া সমাপ্ত। ন্যায়াধীশ এন সেনাবায়া দেউৰীৰ আদালতে প্ৰদান কৰে এই ৰায়দান। 164/20 নম্বৰৰ গোচৰত হোজাই আৰক্ষীয়ে দুমাহৰ ভিতৰত 140 পৃষ্ঠাজোৰা অভিযোগনামা দাখিল কৰাৰ লগতে 20গৰাকী লোকৰ সাক্ষীৰ অন্তত আদালতে চূড়ান্ত ৰায় প্ৰদান কৰি অভিযুক্ত চন্দন হৰিজনক মৃত্যুদণ্ডৰে দণ্ডিত কৰে। বিগত ডিসেম্বর মাহৰ পৰা ডিসেম্বর জানুয়ারি আমি দুটা মাহৰ ভিতৰত চৰকাৰী পক্ষৰ হৈ 20গৰাকী সাক্ষী আমি আদালত মাননীয় আদালতে গ্ৰহণ কৰিছিলে চৰকাৰী পক্ষৰ হৈ পেলাই আৰু সেই সাক্ষীবাদী গ্ৰহণ কৰাৰ পাছত আজি হোজাই অতিরিক্ত জিলা সত্র ন্যায়াধীশ মাননীয় এন সেনাবায়া আদালতে গোচরটো চূড়ান্ত রায়দান দিছে। ভারতীয় দণ্ডবিধি আইনের 376(a) ধারাত আৰু ভারতীয় দণ্ডবিধি আইনের 302 ধারাত এই দুইটা ধারাতে পদকীয়াজনক মৃত্যুদণ্ডরে দণ্ডিত কৰিছে। তদুপরি পক্সো একটর 2019ৰ যি এমেন্ডমেন্ট পক্সো ধারা 6 সেই ধারাটো অপরাধীজন দোষী সাব্যস্ত হওয়াত তেওঁক এই ধারাটো মৃত্যুদণ্ডরে দণ্ডিত কৰিছে। ইয়াৰ উপৰি ভুক্তভোগী পৰিয়ালক পূৰ্বতে এককালীন 5 লাখ টকা সাহায্য দিয়া হৈছে। এই গোচৰত চৰকাৰী পক্ষৰ হৈ অধিবক্তা অমৰজ্যোতি শইকীয়া, লক্ষণ দাস, উৎপল দাস আৰু বিশ্বজিৎ ভট্টাচাৰ্যই যুক্তি দৰ্শাইছিল। আদালতৰ ৰায়দানৰ সময়ত উপস্থিত থকা বিভিন্ন দল সংগঠনৰ লগতে দুৰ্ভগীয়া শিশুটিৰ পিতৃ মাতৃয়ে সন্তুষ্টি প্ৰকাশ কৰে। যি ধৰ্ষণ আৰু হত্যাকাৰীক আজি শংকৰদেৱ আদালতে আজি যি ন্যায় দিলে তে ফাঁসিৰ যিটো মানে ন্যায় আমি পালোঁ, আমি গোৰ্খা সন্মিলন আৰু নেকি ভাৰতীয় গোৰ্খা পৰিসংঘ আৰু ছাত্ৰ সংগঠন আৰু হোজাই নেপালী মন্দিৰ সমিতি আৰু সমূহীয়া দল সংগঠন আমি অতি আনন্দিত হৈছোঁ। ভাল লাগিছে আৰু ফাঁসিৰ আঁচনিখিনি, ভাল আৰু শান্তি লাগিছে মনতে আৰু। হোজাইৰ পৰা বিজু গাঁওখোৱাৰ ৰিপৰ্ট, আছাম টক্স।